মোরো মেরে মাতিবা ওই জান জনমনি তুমি হবা পরি দুয়ো হাত ধরা ধৰি করি আমি হরো গলই জান ওই জান আমি হরো গলই যান ওই জান পাছলে অলপ দুখে লাগি গল বুঝছ না হে কারণে ভয়েস তো কিবা দুঃখ লগা দুঃখ গল উম বুজিব পাৰিছো তোৰহে যাবি আপালত নাই বুজিছ মোৰ কপালত নাই অঁ কাণ তই গালে ন সি বোলে পৰি লগত সৰহলে যাব কিন্তু মোৰ পৰিজনী দেখোন মংগল গ্ৰহতে আছে মই কেনেকে লগ পাম তাই মংগল গ্ৰহত আছে বেয়া হৈ যোৱা নাই

হ'ব দে হ'ব দে নেলাগে বুজিব মোৰ পৰি জনী আছে মংগল গ্ৰহত কিন্তু মোৰ মংগল গ্ৰহলৈ যাবলৈ মোৰ সামৰ্থ নাই টকা পইচা নাই মই কেনেকৈ যাম আৰু তাইৰ বাহিৰে মই বেলেগক বিয়া পাতিব নোৱাৰো গতিকে বৰলা হৈয়ে থাকিব লাগিব সপোনত সপোনতহে তাইৰ লগত কথা পাতো তাই থাকে মংগল গ্ৰহত মই থাকো পৃথিৱীত কিমান আমাৰ প্ৰেম কাহিনী নুবুজিবি নুবুজিবি সপোনক তাইৰ লগত কথা পাতো বুজিছ কথা পাতো দি থকে আজিলৈকে দেখি পোৱা নাই জীৱন হৈছে এনেকুৱাই হাঁহি ধেমালি ফূৰ্তি কান্দোন সকলোবিলাক অনুভৱ গ্ৰহণ কৰিব লাগে গাহৰি মাংস খালো যে বৰ উগাই উগাই আহিছে তাৰ পাছত মানে কথাটো এনেকুৱা ধৰণৰ আনিলে আমাৰ সৰুটো ল'ৰাই গাহৰি মাংস এক কেজি ধুনীয়াকৈ বনালে ঔটেঙা সৰু সুৰাকৈ কাটি দিছিলে তাৰমানে ধুনীয়াকে কাটি মাংসখিনিৰ ওপৰত দি দিলে বিলাহী দুটামান দি দিলে আলু দিয়া নাই নাই আলু দিয়া নাই লাই পাত দুখিলামান দি দিলে খাওঁ আৰু ভাত কিবা ভুল হ'ল নেকি যোৱাটো নে অহাটো অহাটোহে হ'ব লাগিছিলে পাই অ ছাৰ আপুনি নহয় নহয় অহাটো জনমত অহাটো অহাটো এ বঢ়িয়া দে বঢ়িয়া বঢ়িয়া হুধৰাই দিব লাগে পাহৰি থকা বিলাক বুইছ একচুয়ালি স্যার এটুক পাহৰি থকা বুলি নকয় ভুল হুয়া বুলি কয় ভুল ভুল হে কাৰণে তো হৰি তুক মই বহুত ভাল পাও ইস খুশি নে স্যার লাষ্ট ডিসেম্বৰ পার্টি খাবলে পয়সাকে 500 500 দিওক শুন বা কম ভাল কথা চিন্তা কৰিছ না তই নৱেম্বৰ মাহটো জুৱাই নাই লাষ্ট ডিসেম্বৰ কথা ভাবিলিয়ে আগতেকে প্লানিং কৰাটো ভাল কথা স্যার মজা

একৈশ চন আৰু দুই হাজাৰ একৈশ চনৰ কথা পালে কি হ'ব ভালেটো হ'ব অসমীয়া ভাষাত ছাৰ এষাৰ কথা আছে বোলে আছে গৰু নেবাই হাল লাষ্ট ডিচেম্বৰৰ দিনা পাৰ্টি খাবলৈ বেলেগৰ পৰা পইচা খুজি থকাতকৈ কম্বল থাকি ঘৰত শুই থকাই ভাল এনেকুৱাহে ল'ৰা হ'ব লাগে ভাল ভাল চিন্তা কৰা ল'ৰা আমিবোৰ ছাৰ বজাৰৰ গেলা আলুহে একো ভাল কথা চিন্তা কৰিবই নোৱাৰো বোলো যি ভাব সেইটোৱে হ'ব আমিবোৰ ল'ৰা যে চা আপুনি তো গম পাই আমি ফেচবুকত ফটো আপলোড কৰিলে বেলা গৰ্ডৰে লাইক চাক নাহে কমেন্টো নাহে সেই মানে ছাৰ গাঁৱৰে এজনী সুন্দৰী বান্ধৱীৰ ফটো মোৰ ফেচবুক একাউণ্টত আপলোড কৰি দিলো মানে পিকচাৰ ফটো ইয়েছ ছাৰ বান্ধৱী গৰাকীৰ তাৰ মানে সোৱালীৰ ফটো আপলোড কৰাৰ পাছতে 10 মিনিট 15 মিনিট মানৰ পাছতে আহি গল ধাৰাখাৰে বৰখন অ' নো আয়ো তেনে কোৱা হলে শুন চিন্তা নাই

ফেচবুকত তাৰ পাছত কিনো হব ফেচবুকৰ জুইৰ কথা শুনি ফেচবুকৰ জুই দেখি সেইকাৰণে ছাৰ যিকোনো কাম কৰাৰ আগত কিছুমান কথা ভালদৰে শুনি ল'ব লাগে বুজি ল'ব লাগে সুন্দৰ কথা কৈছ তই বন্ধু অকল আপোনালোকৰ এই উৰেকান্তৰ কাহিনীটো কেনেকুৱা লাগিলে ক'বচোন দেই আজিলৈ বাই বাই